হেল্ল' এভৰিৱান, আজি মই অলপ বেলেগ ধৰণৰ এটা নিমকি ৰেচিপি লৈ আহিছোঁ। এই নিমকিটো দেখিবলৈ যিমান ধুনীয়া নহয়, খাবলৈও সিমানেই সোৱাদ লগা হয়। দেখাতকৈ বেছি খাবলৈ বেছিয়ে টেষ্টি হয়। নিমকিটো সম্পূৰ্ণ বেলেগ ধৰণে বনালোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম। আজিৰ এই নিমকিটো বনাবৰ কাৰণে মই কেঁচা আলু ব্যৱহাৰ কৰিছোঁ। শুনি আচৰিত লাগিছে নহয়নে বাৰু? কেঁচা আলুৰ নিমকি, এইটো আকৌ কেনেকুৱা ধৰণৰ নিমকি হ'ব পাৰে? কিন্তু হয়, বহুতেই টেষ্টি হয় খাবলৈ আৰু লগতে হেল্থিও হয়। তাৰ কাৰণে মই দুটা ডাঙৰ চাইজৰ আলু লৈ লৈছোঁ। আলু দুটা প্ৰথমতে বাকলি গুচাই ধুই ল'লোঁ ধুনীয়াকৈ। তাৰপিছত মই আলু দুটা কাদ্দুকছ কৰি ল'লোঁ। কাদ্দুকছ নকৰিলে আপোনালোকে এইটো মিক্সিত দৰদৰাকৈ পিচিও ল'ব পাৰে। এতিয়া মই আলুখিনি এখন চালনীত টুকি পেলাই থৈ দিম আৰু আনফালে মই এটা বাচন লৈ লৈছোঁ। বাচনত মই এটা ঘৰত থকা নৰ্মেল চাহ খোৱা কাপ এটাৰে 2 কাপ চুজি লৈ লৈছোঁ। ইয়াৰ জেগাত আপোনালোকে বাতিও ব্যৱহাৰ কৰিব পাৰে, কিন্তু যোনটো বাচন দি পেলাই আপোনালোকে চুজি ল'ব সেইটো বাচন দি ইয়াত পানীৰ পৰিমাণটো এড কৰিব লাগিব। মই যোনটো কাপেৰে 2 কাপ চুজি লৈছিলোঁ সেইটো কাপেৰে মই 2 কাপ পানী এড কৰি দিলোঁ আৰু চুজিখিনিত পানী এড কৰি পেলাই ভালদৰে এবাৰ মিলাই পেলাই ছাইড কৰি থৈ দিম, যাতে চুজিখিনি ফুলি যায় আমাৰ। আৰু আনফালে মোৰ আলুখিনিও চালনীত টুকি থৈ দিয়া 3-4 মিনিট হৈ গ'ল। এতিয়া মই আলুখিনি হাতেৰে এনেদৰে চেপি এখন প্লেটত উলিয়াই ল'ম। যে ইয়াত পানী একদম থাকিব নালাগে, পানী থাকিলে এই ৰেচিপিটো বনাবলৈ ভাল নহ'ব। পানীখিনি যিমান পাৰে সিমান চেপি ল'ব পাৰে আৰু পৰাপক্ষত আপোনালোকে হাতে যদি চেপোতে পানীটো নোলোৱা নিচিনা পায়, তেতিয়াহ'লে আপোনালোকে কটন কাপোৰ এখন লৈ পেলাইও চেপি ল'ব পাৰে। আৰু ইয়াত মই হাতেৰে চেপি পেলাই গোটেই আলুখিনি এখন প্লেটত ট্ৰান্সফাৰ কৰি ল'লোঁ। আনফালে এটা কেৰাহীত 1 চামুচ তেল গৰম কৰি লৈছোঁ। তেলটো গৰম হোৱাৰ লগতে তাত মই আধা চামুচ জিৰা এড কৰি দিছোঁ, লগতে আধা চামুচতকৈ কম মই বগা তিলটো এড কৰি দিছোঁ। তিলটো আপোনালোকে স্কিপো কৰিব পাৰে। এতিয়া মই আলুখিনি এড কৰি দিম আৰু আলুখিনি এড কৰি পেলাই মই ভালদৰে মিলাই ল'ম 1 মিনিটমানৰ কাৰণে ল' ফ্লেমত। আলুখিনি যিহেতু কেঁচা আছিলে সেইকাৰণে আমি আলুখিনি সিজাই ল'ব লাগিব। আৰু কিন্তু আমি কদ্দুকছ কৰি লৈছোঁ, তাকো মিহি ছাইডটো দি আলুখিনি সিজিবলৈ বহুত সময়ো নালাগে, 1 মিনিট সময় নালাগেই হয়তো। আলুখিনি যেতিয়া ইয়াত সিজি গ'ল নহয়, তেনেকুৱাতে মই ইয়াত আধা চামুচ নিমখ এড কৰি দিম। নিমখটো নিজৰ সোৱাদ অনুসৰি এড কৰিব পাৰে। লগতে আধা চামুচ মই হালধি পাউডাৰ এড কৰি দিছোঁ আৰু আধা চামুচ ৰেড চিলি পাউডাৰ এড কৰি দিছোঁ। এইখিনি মই ভালদৰে মিলাই ল'ম ল' ফ্লেমতে। আৰু ইয়াত আমাৰ চুজিখিনিও ফুলি গ'ল ভালদৰে। তেনেকুৱাতে মই ইয়াত চুজিখিনি এড কৰি দিম, আলুখিনিৰ ওপৰত চুজিখিনি এড কৰি পেলাই ভালদৰে মিলাই ল'ম। আৰু চুজি এড কৰি পেলাই ল' ফ্লেমত এইটো একেৰাহে মিলাই থাকিব লাগিব, নহ'লে চুজিখিনি হয়তো গোটা গুটিও পৰি যাব পাৰে। আৰু বহুত বেছি সময় নালাগে, একেবাৰে কম সময়তে এইটো এটা ডোৰ দৰে ৰেডি হৈ যাব। মোৰ 1 মিনিট সময় লাগিছিলে। আপোনালোকৰ গেছৰ ফ্লেমটোৰ ওপৰত ডিপেণ্ড কৰিব, 1 মিনিট হয়তো নালাগিবও পাৰে বা কাৰোবাৰ হয়তো অকণমান বেছিও লাগিব পাৰে, কিন্তু বহুত কম সময়তে বনাব পাৰি। এই চুজিৰ ডোটো ৰেডি হৈ গ'ল। মোৰ 1 মিনিট সময়ত এইটো একদম ধুনীয়াকৈ ডোৰ দৰে ৰেডি হৈ গ'ল। যেনেকৈ আমি আটা সানো বা ৰুটি বা পুৰিৰ কাৰণে আটাটো ৰেডি কৰোঁ নহয়, ঠিক তেনেধৰণে চুজিখিনি এখন প্লেটত ট্ৰান্সফাৰ কৰি অলপ দেৰি ঠাণ্ডা হ'বলৈ দিম। আপোনালোকে ইয়াত ঠাণ্ডাটো ফেনৰ তলত ৰৈ পেলাই ঠাণ্ডাও কৰি ল'ব পাৰে বা 10 মিনিটৰ কাৰণে ৰেষ্ট কৰিবলৈ দিব পাৰে। কিন্তু বহুত বেছি ঠাণ্ডা কৰি নল'ব, যাতে হাতে চুব পৰা হয় সিমানেই ঠাণ্ডা কৰি ল'ব। ভালদৰে হাতে যেতিয়া চুব পৰা হৈ গ'ল, তেনেকুৱাতে হাতত অকণমান তেল সানি হাতখন গ্ৰীজ কৰি ল'ব। আৰু গ্ৰীজ কৰি ল'লে ইয়াৰ গৰমৰ ভাৱটো নালাগে। আৰু গ্ৰীজ কৰি লোৱা হাতখন দি পেলাই চুজিখিনি একদম ধুনীয়াকৈ মঠি ল'ব, যেনেকৈ আমি ৰুটিৰ কাৰণে বা পুৰিৰ কাৰণে আটাখিনি মঠি লওঁ নহয়, ঠিক তেনেধৰণে এনেকৈ মঠি ল'লে নিমকিটো বহুত বেছি সোৱাদ হয়। আৰু চুজিখিনি বহুত বেছি চিকনাও হৈ যায়। যেতিয়া আমি এইটো বেলিম নহয়, বেলোতে ইয়াত ফাটি কৰিও নাযায়, ফাটি গ'লেও বাৰু কোনো কথা নাই, কিন্তু ফাটি কৰি নাযায়। চুজিখিনিৰ পৰা মই 3-4টা লৈ বনাই ল'ম। চুজিৰ হিচাপটো চাই পেলাই লৈটো নিজৰ জোখ অনুসৰি হৈ যাব। এতিয়া মই এটা লৈ ল'ম আৰু অকণমান শুকান আটা লগাই পেলাই মই এইটো বেলি ল'ম। মই আজি প্লেটফৰ্মতে বেলিছোঁ, আপোনালোকে বেলনাটো বেলি ল'ব পাৰে। আৰু এইটো বেলোতে বহুত বেছি ডাঠো হৈ থাকিব নালাগে, বহুত বেছি পাতলো হ'ব নালাগে। যেনেকৈ আমি নৰ্মেল নিমকিৰ কাৰণে বেলো নহয়, ঠিক তেনেধৰণে বেলি ল'লেই হ'ল। আৰু এইটো কাটিবৰ কাৰণে মই আজি এটা বটলৰ এনেকুৱা ঢাকনা লৈ লৈছোঁ। ইয়াৰ জেগাত আপোনালোকে কাটাৰো লৈ ল'ব পাৰে, বা ইয়াত যদি সৰু চাইজৰ কিবা আপোনালোকৰ তাত আছে বাতি বা গিলাচ তেতিয়াহ'লে আপোনালোকে তাৰ দিও কাটি ল'ব পাৰে। কিন্তু এনেকৈ এটা বটলৰ ঢাকনা লৈ ল'লেই ধুনীয়াকৈ কাটি ল'ব পাৰে। আৰু ইয়াৰ জেগাত আপোনালোকে এইটো যেনেকৈ আমি নিমকি কাটো নহয়, ঠিক তেনেধৰণে নিমকিৰ দৰে কাটিও ল'ব পাৰে। ইয়াত মোৰ গোটেই নিমকিখিনি ৰেডি হৈ গ'ল। চেম প্ৰচেছত মই গোটেইখিনি ৰুটিৰ দৰে বেলি ল'লোঁ, তাৰপিছত মই এনেদৰে কাটি ল'লোঁ। আৰু এতিয়া মই এইখিনি ফ্ৰাই কৰিম। ফ্ৰাই কৰিবৰ কাৰণে মই তেল গৰম কৰি ৰাখিছোঁ। ল' টু মিডিয়াম ফ্লেমত আমি এইখিনি 2-3 মিনিটৰ কাৰণে ফ্ৰাই কৰিব লাগিব, বা ইয়াৰ কালাৰটো চেঞ্জ হোৱালৈকে ফ্ৰাই কৰিব লাগিব। গেছৰ ফ্লেমটো হাই ৰাখিব নালাগে, হাই ফ্লেমত এইখিনি লগতে ৰঙা হৈ যাব, ভিতৰৰ পৰা নিসিজিব। আৰু যদি ল' ফ্লেমত ফ্ৰাই কৰে নহয়, তেলটো বহুত বেছিকৈ খাই যাব। সেইকাৰণে ল' টু মিডিয়াম ফ্লেমত এইখিনি 2 মিনিটমানৰ কাৰণে ফ্ৰাই কৰিব লাগিব। 2 মিনিটমানত ধুনীয়াকৈ ৰেডি হৈ যায়। আৰু যেতিয়া আপুনি ইয়াত এড কৰিব নহয় নিমকিকেইটা, তেতিয়া এটা এটাকেই এড কৰিব, গোটেইখিনি একেলগতে এড কৰি নিদিব। গোটেইখিনি একেলগতে এড কৰি দিলে ইয়াত যিহেতু আমি আলু ব্যৱহাৰ কৰিছোঁ, সেইকাৰণে হয়তো ভাগিও যাব পাৰে তেলত দি দিলে। কিন্তু মই লগতে এড কৰি পেলাই চোৱা নাই, আপোনালোকে যদি চাব বিচাৰে চাবও পাৰে, কিন্তু পৰাপক্ষত এটা এটাকেই এড কৰি দিব। আৰু ইয়াত মোৰ নিমকিখিনি ৰেডি হৈ গ'ল।
এতিয়া মই এইখিনি উলিয়াই ল'ম আৰু ছেম প্ৰচেছতে মই গোটেই নিমকিখিনি মানে এনেদৰে ফ্ৰাই কৰি ল'লোঁ আৰু এয়া চাওকচোন কিমান ধুনীয়া লাগিছে এই নিমকিটো দেখিবলৈ যিমান ধুনীয়া হয় নহয় খাবলৈ তাতকৈ বেছি সোৱাদ লগা হয় এবাৰ এই ৰেচিপিটো জৰুৰ ট্ৰাই কৰি চাব অলপ বেলেগ সোৱাদত আপোনালোকে নিমকিৰ এটা সোৱাদ পাব লগতে হেল্থিও হয় আপোনালোকক মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে শ্বেয়াৰো কৰি দিব পৰিয়াল বন্ধুবৰ্গলৈ আৰু নিমকি এটা মই ভাঙিও দেখাই দিছোঁ এই ভিতৰখন চাওকচোন কিমান ধুনীয়াকৈ ফুলি গৈছে বহুতেই টেষ্টি হয়